ডিব্ৰুগড়ত এজাক ছাত্ৰ ছাত্ৰীয়ে দিয়া এখন শাক পাচলিৰ বজাৰ। মৰাণৰ কুটুহা বিনাপানী উচ্চ মাধ্যমিক বিদ্যালয়ত বিজ্ঞান তথা সামাজিক আৰু সাংস্কৃতিক প্ৰদৰ্শনী অনুষ্ঠান সম্পন্ন। ছাত্ৰ ছাত্ৰীসকলে ভৱিষ্যতে যাতে একো একোজন দায়িত্বশীল ব্যক্তি হৈ সমাজত প্ৰতিষ্ঠিত হ'ব পাৰে তাৰ বাবে মৰাণৰ কুটুহা বিনাপানী উচ্চ মাধ্যমিক বিদ্যালয়ত বিজ্ঞান তথা সামাজিক আৰু সাংস্কৃতিক প্ৰদৰ্শনীৰ এক অনুষ্ঠান অনুষ্ঠিত হয়। পাৰিপাৰ্শ্বিক সংঘ ইক' ক্লাবৰ উদ্যোগত অনুষ্ঠিত হোৱা অনুষ্ঠানটোত ছাত্ৰ ছাত্ৰীসকলৰ অনুষ্ঠিত হয় বিভিন্ন প্ৰদৰ্শনী আৰু বজাৰৰ আখৰা। বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে নিজে নিৰ্মাণ কৰা বিজ্ঞানৰ সামগ্ৰী আৰু অসমীয়া সমাজ জীৱনৰ কৃষিৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা নাঙল, যুঁৱলি, মৈৰ লগতে সামাজিক সাংস্কৃতিক ক্ষেত্ৰৰ বহু সামগ্ৰী প্ৰদৰ্শন কৰে। ইফালে ছাত্ৰ ছাত্ৰীসকলে বিদ্যালয়ৰ চৌহদতে এখন বজাৰ বহুৱাই বিক্ৰী কৰে বিভিন্ন সামগ্ৰী। নিজা বাৰীত উৎপাদিত পাচলিসমূহ ছাত্ৰ ছাত্ৰীসকলে বিক্ৰী কৰে এই বজাৰত। গাঁও অঞ্চলৰ লোকসকলৰ লগতে অভিভাৱক আৰু শিক্ষক শিক্ষয়িত্ৰীসকলে তেওঁলোকৰ পৰা পাচলিসমূহ ক্ৰয় কৰি ছাত্ৰ ছাত্ৰীসকলক উৎসাহিত কৰে। চৰকাৰী খণ্ডৰ বিদ্যালয়খনে লোৱা এই পদক্ষেপৰ বাবে প্ৰধান শিক্ষকগৰাকীৰ লগতে শিক্ষক সমাজক ৰাইজে প্ৰশংসাৰে উপচাই পেলাইছে। নমস্কাৰ, মোৰ নাম নিধি নিহিঙা। মই পাণ দুগুচি আনিছিলোঁ, মৌজোল দুটা কোৱাটাৰ আনিছিলোঁ, মাছ মাগুৰ মাছ আধা কেজি আনিছিলোঁ, শিঙি মাছ একোৱা, উৰহি আনিছিলোঁ, ৰঙালাও আনিছিলোঁ, বিকিলোঁ, পাঁচমান পালোঁ, ভালেই লাগিছে। আগে পাছে নাই পোৱা, আজি স্কুলত বিকিবলৈ আহিছিলোঁ। উৰহি আনিছিলোঁ, তাৰপিছত টেঙা আনিছিলোঁ, ৰবাব টেঙা। নমস্কাৰ, মোৰ নাম শ্ৰীমতী ৰাখী বৰগোহাঁই। মই পিঠাখিনি ঘৰৰ পৰা আনিছোঁ, মায়ে বনাই দিছে। পালোঁ, হিচাপ পোৱা নাই। লগৰ ল'ৰা ছোৱালীবিলাক শাক পাচলি, নেমু, ৰবাব টেঙা সেইবিলাকে আনিছে, লাই শাক, ভালেই লাগিছে। আজি কুটুহা বিনাপানী উচ্চ মাধ্যমিক বিদ্যালয়ৰ অসম চৰকাৰৰ অধীনত ইক' এন ইউথ ক্লাবৰ যিটো মানে আমাৰ অনুদান 25,000 টকা, সেই 25,000 টকাৰত আমি ছাত্ৰ ছাত্ৰীয়ে নিজে তৈয়াৰ কৰা আৰু যিখিনি মানে ধৰক বেপাৰ বাণিজ্য, যিটো কইনছ মানে মানে আদান প্ৰদান, এইখিনি আৰু ছায়েন্স এক্সিবিশ্যনৰ ক্ষেত্ৰত আমি এইখিনি আগভাগ লৈ এই অনুষ্ঠানটো আজি অনুষ্ঠিত কৰিছোঁ। ইক' এন ইউথৰ যিটো গাইডলাইন, সেই গাইডলাইনৰ মতে আমি মানে এই অনুষ্ঠানটো কৰিছোঁ। শাক পাচলি ইয়াতে লাই, লফা, পালেং, তাৰপিছত আকৌ মানে বেতগাজ, আৰু দ্বিতীয়তে মাছ আনিছে আমাৰ গাঁৱৰ এৰিয়া, শিঙি, মাগুৰ, ঔটেঙা, তাৰপাছতে ৰবাব টেঙা, এনেকুৱাবিলাক আনিছে। পিঠা ঘৰত যিবিলাক বনায়, তেল দিয়া সুতুলি পিঠা, চুঙা পিঠা, তাৰপাছতে চুঙা চাউল, হেৰি উখোৱা চাউল, এনেকুৱাবোৰ গোটেইবোৰ আহিছে। আৰু দ্বিতীয়তে আমাৰ যিখিনি খেতিপথাৰ আৰু মাছ মৰাৰ যি সঁজুলি আৰু সাজ কলা সাংস্কৃতিৰ ক্ষেত্ৰত যিখিনি আমাৰ মানে সাজপাৰ, এইখিনি আমি ইয়াত প্ৰদৰ্শন কৰিছোঁ, যাতে ল'ৰা ছাত্ৰ ছাত্ৰীয়ে এই বস্তুবোৰ বুজি পায়। তেনেকৈ মানে বানকাহী, বানমাটি, লোটা, চৰিয়া, এই ধৰণে বিজ্ঞানৰ ক্ষেত্ৰতো বিভিন্ন তেওঁলোকক মডেল বনাই আনিবলৈ কৰিছিলোঁ। আৰু তেনেধৰণে তেওঁলোকে এটা প্ৰদৰ্শনীমূলক মানে কি ছায়েন্স এক্সিবিশ্যন কৰা হৈছে। গোটেই অঞ্চলটো মানে ধৰক এতিয়া মানে কৃষিজীৱী মানুহ, খেতিপথাৰ দিনত খেতিপথাৰ কৰে আৰু শাক এনেকুৱা ৰবি শস্য দিনত ৰবি শস্য কৰে। আৰু আমি প্ৰতিটো ষ্টুডেণ্টৰ ঘৰত নগ'লেও আমি 50% ষ্টুডেণ্টৰ ঘৰত আমি গৈ এই বস্তুবোৰ আমি ছাৰ্ভে কৰিছোঁ। আমি কৰিবলৈ কৈছোঁ, এতিয়া ওচৰতে দেখিছে আপোনালোকৰ আলুবাৰী এখন ধুনীয়াকৈ কৰা হৈছে, ছাত্ৰ ছাত্ৰীক আমি এইটো গাইডলাইন দিওঁ কেনেধৰণে কৰিলে তাৰপৰা কি উপকৃত হ'ব, তাৰপৰা 2-4 টকা যদিও আমি তেওঁলোকে আৰ্জন কৰিব পাৰে, তেওঁলোকৰ মানে লাগতিয়াল বস্তুখিনি ল'ব পাৰিব। আৰু সেই অনুপাতে মোৰ শিক্ষক শিক্ষয়িত্ৰীসকলেও ইয়াত যথেষ্টখিনি অৰিহণা আছে, তেওঁলোকে এইখিনিত আগভাগ লৈছে।